বসন্তত কুশমেলা, কোমল ঘাঁহনিত বাৰিষাৰ বৰষুণৰ পৰশ। বৰষুণে জীপাল কৰা নকুশী ঘাঁহনিৰ সেউজবুলীয়া হৈ পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিশাল তৃণভূমি। তাতে ৰূপত ৰখন চৰাই বিচৰণ কৰিছে গড় মহ হাতী হৰিণাৰ জাকে। পৰ্যটকবিহীন কাজিৰঙাৰ বৰ্ষাসিক্ত তৃণভূমিত আপোন পাহৰা হৈ বিচৰণ কৰা বন্যজন্তুৱে প্ৰতিখোজতে ভৰি জোকাৰি উপভোগ কৰিছে উপচি পৰা পানীৰ মধুস্পৰ্শ। 37নং ৰাষ্ট্ৰীয় পথৰ কাষতে এনে মনোমোহা দৃশ্য দেখি থমকি ৰৈছে কাজিৰঙাৰ কাষেৰে অহা পথচাৰীসকল। নয়ন ভৰি উপভোগ কৰিছে প্ৰকৃতিৰ নয়নাভিৰাম দৃশ্য। ৰাষ্ট্ৰীয় পথৰ পৰাই কাজিৰঙাৰ মনোমোহা ৰূপ দেখি আপ্লুত। ইফালে এই সময়ছোৱাত 37নং ৰাষ্ট্ৰীয় ঘাইপথত থকা ভিউ পইণ্টৰ বাহিৰে অন্য ঠাইত বাহন ৰখাই বন্যজন্তুৰ কাৰি পাহাৰৰ যাত্ৰাত বাধা নিদিবলৈ আহ্বান প্ৰকৃতিপ্ৰেমীৰ। নিশ্চয়কৈ আমি ক'ব লাগিব, যদি ৰাষ্ট্ৰীয় ঘাইপথেদি যোৱা হয় তো কাজিৰঙাৰ মাজদুৱাৰতে আছে কাঞ্চনজুৰি যিটো এৰিয়া, কাঞ্চনজুৰি ভিউ পইণ্ট। কাঞ্চনজুৰি ভিউ পইণ্টতে এতিয়া ক'ব লাগিব কাজিৰঙাৰ পৰ্যটক নাই, এতিয়া চাফাৰীও নাই, কিন্তু সেই যিসকল পথচাৰী আহে তেওঁলোকে সেই কাঞ্চনজুৰি এৰিয়াতে কাজিৰঙাৰ যিখিনি চাইটিং মোটামুটি এটা চাইটিং সুন্দৰ পায়। বিশেষকৈ গঁড়, হাতী, মহ আৰু পশুখিনি এইটো সময়ত থাকেই, আৰু লগতে যিটো লেণ্ডস্কেপ আজাৰ সোণাৰৰ পৰা আৰম্ভ কৰি পেলাই চাৰিওফালৰ যিটো পৰিৱেশ, তাতে মেটেকাখিনি লৈ এতিয়া মেটেকা ফুল আৰম্ভ হৈছে, এটা সুন্দৰ পৰিৱেশ হয়। প্ৰথম বৰষুণৰ পাছত এতিয়া ঘাঁহবোৰ কোমলকৈ ওলাইছে, নিশ্চয়কৈ এতিয়া খৰাং গ'ল, খৰাঙৰ পিছত এতিয়া যিখিনি এতিয়া নল, যিখিনি আমাৰ পানীজাতীয় যিখিনি ঘাঁহ আছে নল, এই গোটেই ঘাঁহখিনি এতিয়া নল আহিছে। আৰু এতিয়া বিশেষকৈ আমি দেখা পাওঁ যিখিনি গড়খিনি এতিয়া সেই পানী থকা এৰিয়াখিনি নল খোৱাত ব্যস্ত হৈ থাকে। প্ৰতিজন পৰ্যটক তথা যিসমূহ পথচাৰী ৰৈ ৰৈ চোৱা দেখা পোৱা গৈছে, নিশ্চয়কৈ সেইখিনি ৰৈ পেলাই চাই আৰু এটা নিবনুৱাসকলক এটা জীৱিকাও দিছে। সেইখিনি বহুত ওচৰ পাঁজৰ বহুত যুৱকে বাইনকুলাৰ লৈ পেলাই দেখুৱাই পেলাই এটা ইনকাম তেওঁলোকে কৰিবলৈ লৈছে প্ৰতিদিনে, আৰু লগতে ওচৰ পাঁজৰত তাক লৈ পেলাই দুই তিনিখন দোকানো আৰম্ভ হৈ গৈছে। গতিকে এইটো এটা প্লাছ পইণ্ট যে অফ ছিজনতো এতিয়া সেই এৰিয়াটোত টুৰিজিম, সৰু এক প্ৰকাৰৰ টুৰিজিমেই বুলি ক'ব পাৰি, টুৰিজিম চলাই আছে। নিশ্চয়কৈ এইটো আমি বহুদিনৰ পৰা প্ৰত্যক্ষ কৰি আছোঁ, আৰু আমি ৰখি পেলাই আমি সেইটো ৰাস্তাদি অহা যোৱা কৰোঁতে আমি বহুতবাৰ আমি দেখিছোঁ যে আমাৰ বুঢ়াপাহাৰৰ পৰা আমাৰ হালদিবাৰী এৰিয়াটো ৰাস্তা কাষতে গঁড় বা জীৱ জন্তুখিনি চৰি থাকে। আৰু যিহেতু এতিয়া বানপানী সমাগত আৰু এইটো সময়ত
মেক্সিমাম জীৱ জন্তুৱে ৰাস্তাৰ কাষতেই চৰি থকা আমি দেখা পাওঁ। এইটো সময়ত যাতে তেওঁলোকে সেই ৰাস্তাৰ কাষত য'তে ত'তে গাড়ী যান বাহনসমূহ ৰখাই পেলায় আৰু ৰাস্তাৰ পৰা নামি পেলাই যাতে তেওঁলোকে যিসকল পথাচাৰী আহে উজনি নামনিলৈ তেওঁলোকে যাতে সতৰ্ক হয় আৰু ৰাস্তাৰ পৰা নামি নাযায়। বিশেষকৈ তেওঁলোকে মোবাইল দি ফটো উঠাব বিচাৰে ওচৰৰ পৰা, আমি বহুত ক্ষেত্ৰত দেখিছোঁ তেওঁলোক নামি যায় আৰু সতৰ্কও কৰিছোঁ, সেই লৈ পেলাই বহুত তৰ্ক বিতৰ্কও হৈছিলে। গতিকে সেই যিটো ভিউ পইণ্ট প্ৰশাসনে ব্যৱস্থা কৰি দিছে ভিউ পইণ্টতে ৰখে আৰু বাকী যিখিনি এৰিয়া আছে সেই এৰিয়াখিনি যাতে তেওঁলোকে যান বাহন ৰখাই সেই জীৱ জন্তুসমূহৰ যাতে ফটো ল'ব নিবিচাৰে।